মানে আমাৰ তিনিজনৰ ৰাস্তা যিহেতু আমি ডেকা থাৰ্টি ওৱানটা ঘৰ গ'লে বাৰু একত্ৰিছটা নাই ঘূৰিলে কৰিম আৰু ন সমগ্ৰ অসমতে বৰ্তমান বান পৰিস্থিতিয়ে লক্ষ লক্ষ জনতাক যথেষ্ট খেতি কৰিছে আৰু এই মুহূৰ্তত ক্ষতিগ্ৰস্ত জনতাক সকাহ দিবৰ বাবে অসম চৰকাৰৰ তৰফৰ পৰা পৰ্যাপ্ত পৰিমাণে বান সাহায্য যোগান ধৰা হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতে তেখেতৰ নিৰ্দেশত বিভিন্ন মন্ত্ৰীসভাৰ সদস্যসকলেও আৰু জনপ্ৰতিনিধি বিধায়কসকলেও সাংসদসকলেও ইতিমধ্যে বিভিন্ন জিলাৰ বান পৰিস্থিতি বুজ ল'বৰ বাবে ক্ষতিগ্ৰস্ত ৰাইজৰ ওচৰলৈ গৈছে আৰু তেখেতসকলৰ ক্ষয় ক্ষতি বুজ লৈছে আৰু তেখেতসকলৰ বাবে প্ৰতিখন জিলাতেই যাতে প্ৰতিটো সাহায্য শিবিৰত পৰ্যাপ্ত পৰিমাণে অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰা হয় এই বিষয়টো তেখেতসকলে বিশেষভাৱে দৃষ্টি দিছে গতিকে ময়ো আজি আহিলোঁ আমাৰ লোকসভাৰ অধিৱেশন সমাপ্ত হোৱাৰ লগে লগে অসমৰ অন্যান্য অঞ্চলৰ লগতে ডিব্ৰুগড় লোকসভা সমষ্টিৰো আমাৰ দহোটা বিধানসভা সমষ্টিৰ যথেষ্ট ক্ষতি হৈছে আৰু এই গোটেই কথাখিনিত ডিব্ৰুগড়ৰ তিনিচুকীয়াৰ জিলা প্ৰশাসনে আৰু আমাৰ যিসকল নিৰ্বাচিত প্ৰতিনিধি বিধায়কসকল মন্ত্ৰীসকল তেখেতসকলেও ৰাইজৰ কাষত থাকি ৰাইজক উদ্ধাৰ অভিযানত সহায় কৰিছে আৰু মানুহৰ বাবে খাদ্য সামগ্ৰীৰ লগতে চিকিৎসা ব্যৱস্থা আৰু বহু খাদ্যৰ যোগান ধৰা হৈছে সামগ্ৰিকভাৱে এই সময়ত আমাৰ সকলোৱে মানৱীয় দায়িত্ব যে আমি সকলোৱে বাদ বিধস্ত অঞ্চললৈ গৈ ৰাইজক সহায় কৰিব লাগে গতিকে মই সকলোকে আহ্বান জনাইছোঁ যাতে আমাৰ যিসকল এন জি অ' ট্ৰাষ্ট বিভিন্ন ধৰণৰ যিসকলক সমাজসেৱাৰ কামত সদায় আত্মনিয়োগ কৰি আহিছে তেখেতসকলেও এই ক্ষেত্ৰত আগবাঢ়ি অহা উচিত আৰু ইতিমধ্যেই অসমৰ বানপানীক লৈ ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গোটেই ক্ষয় ক্ষতিৰ বুজ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আলাপ আলোচনাও কৰিছে আৰু ময়ো এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলাপ আলোচনাত মিলিত হৈছোঁ আৰু লগতে ৰাজ্যৰ প্ৰশাসনৰ মুৰববী মুখ্য সচিবৰ সৈতেও কথা বতৰা পাতিছোঁ আমাৰ এটাই এই মুহূৰ্তত উদ্দেশ্য হৈছে যে জনসাধাৰণক সহায় কৰা আৰু বিভিন্ন ঠাইত ইতিমধ্যে আমাৰ যিবিলাক মথাউৰি ভাঙিছে সেই মথাউৰিৰ কামো বানপানী শুকোৱাৰ লগে লগে আৰম্ভ কৰাৰ কথা ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা অৱগত কৰা হৈছে গতিকে আমি এই মুহূৰ্তত জনতাৰ সৈতে আমি আছোঁ আৰু লগতে যিবিলাক ঠাইত ততাতৰিয়াকৈ কাম আৰম্ভ কৰিব পাৰি সেইবিলাকত কাম আৰম্ভ কৰা হৈছে আৰু মই আজি পুৱাৰ ভাগৰ পৰা এতিয়ালৈকে আমাৰ খোৱাং সমষ্টিৰ বিভিন্ন অঞ্চল পৰিদৰ্শন কৰিলোঁ আৰু লগতে ৰিলিফ কেম্পৰ থকা ক্ষতিগ্ৰস্ত ৰাইজৰ লগতো মত বিনিময় কৰিলোঁ তেখেতসকলে মোক জনাইছে যে ৰিলিফ মেটেৰিয়েল যথেষ্ট পৰিমাণে পাইছে আৰু ঠিক তেনেধৰণে চাবুৱা লাহললৈ আহিলোঁ গুইজান দিনজান খামটি গোহালি আৰু এই গেৰিকী বিন্ধাকতা টেঙাবাৰী ইত্যাদি এই অঞ্চল আপোনালোকেও নিজে আছে ভ্ৰমণ কৰিলোঁ গতিকে আমাৰ সকলোৰে এতিয়া লক্ষ্য হৈছে যে এই মুহূৰ্তত জনসাধাৰণক সহায় কৰে ঠিক আছে